চেহনাজ ব্লগৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আমি আহিলোঁ বাঘৰ বোকাখাত, আহিয়েই ইভিনিং, এয়া অলপ ওলাই আহিছোঁ বাণিজ্য মেলা। প্ৰথমে তাতেই সোমালোঁ, ধুনীয়া ধুনীয়া বস্তু আছিল, সেইসমূহ চালোঁ। কাপোৰৰ দোকান বেছি আছিল, বেলেগ বেলেগ ঠাইৰ ট্ৰেডিশ্যনেল কাপোৰবোৰ উলিয়াইছে। আৰু এয়া ফাৰ্ষ্ট টাইম স্পাইৰেল পটেটো টেষ্ট কৰিছোঁ দেই। টেষ্টি আছিল খাবলৈ। আৰু আজি ইয়াতে নেদেখা বস্তু এটা দেখিলোঁ, খাই থাকোঁ আমি কিন্তু কেনেকৈ বনায় দেখা নাছিলোঁ। চাম পাপৰি আমি খাওঁ, এয়া এনেকৈ বনায়, মেচিনত পাউডাৰ আৰু চেনি দি দিছে আৰু কালাৰো দি দিছে লগতে, তাৰপাছতে এয়া মেচিনত এনেকৈ বনাইছে। বেটিয়ে সেইটো লৈ দৌৰিলে, ফ্লেকলে দৌৰি খেলি আছে। আজি নেক্সট ডে আৰু আমি আজি আহিছোঁ অৰ্কিড গাৰ্ডেন। বোকাখাট টাউনৰ পৰা আধা ঘণ্টামান টাইম লাগে, আহি পাই গ'লোহি। সোমাই যাওঁতেই ধুনীয়া ধুনীয়া বস্তু এইবোৰ দোকান আছে। ভিতৰত সোমাবৰ কাৰণে টিকেট ল'ব লাগিব, এজনৰ 100 টকাকে হয় টিকেট, সেইখন চাৰ্ট চব লিখাই আছে ইয়াতে। টিকেট লোৱা হৈ গ'ল, এতিয়া যাওঁ আৰু ভিতৰলৈ। এইখন হৈছে অৰ্কিড গাৰ্ডেন, ইয়াতে ভিন্ন টাইপৰ অৰ্কিড আছে। এইটো মিউজিয়াম হয়, তাৰ পৰা ওলাই ছাইডতে মিউজিকেল ইনষ্ট্ৰুমেণ্টছৰ মিউজিয়াম আছে। এইখন বেম্বু পাৰ্ক, ইয়াতো ভিন ভিন ধৰণৰ বাঁহ দেখা পালোঁ। টাইম হ'ল আৰু 2 বাজিল, এতিয়া খানা খাব লৈছোঁ। নিৰামিষ প্লেট 200 এখন প্লেটত, 15 বিধমান চব্জি দিছিল আৰু খানাটো বহুত টেষ্টি আছিল। ইয়াতে প্ৰগ্ৰেম চলি আছিল, আমি ভাত খোৱাৰ পিছত এয়া অকণমান বহিলোঁ আৰু প্ৰগ্ৰেমো চালোঁ। অলপ টাইম বহি পাৰ্কত সোমালোঁ, বেটীহঁতেও অলপ খেলিলে।
এয়া ধান ভিন ভিন ধৰণৰ ধান এনেকৈ সজাই ৰাখিছে। এয়া শাকৰ বাগিচা বহি আছে যে তেখেতে ৰুৱে। একেবাৰে শেষত এয়া কেকটাছ পাৰ্ক। এতিয়া আমাৰ টানি চাই বনাব চাহ আমি খাম, সেইটো কাৰণে এতিয়া ৰখি আছোঁ। এয়া বাহঁতৰ নতুন ঘৰ, ঘৰৰ কাম চলি আছে। এয়া বা ঘৰ চাবলৈ আহিলোঁ আমি, আজি যামগে, যাবলৈ ওলাই আহিলোঁ। বা ঘৰটো চাই গৈছোঁ, হোৱা নাই, হ'ব আৰু, হ'লে আকৌ দেখাম বাৰু দেই। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল, লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।